বোকাখাতত পুনৰ আলফাৰ নামত ঠন দাবী 37 ৰাষ্ট্ৰীয় খাইপথৰ কাখৰ ধাবাত ঠন দাবী সন্দেহযুক্ত আলফাৰ তিনি সন্দেহযুক্ত আলফা কেডাৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ বোকাখাতত পুনৰ আলফাৰ নামত ঠন দাবী 37 ৰাষ্ট্ৰীয় খাইপথৰ কাখৰ ধাবাত ঠন দাবীৰ সন্দেহযুক্ত আলফাৰ তিনি সন্দেহযুক্ত আলফা কেডাৰ জড়িত থকাৰ সন্দেহ গোলাঘাট জিলা আৰক্ষী অধীক্ষক সুদীত কুমাৰৰ নেতৃত্বত তীব্ৰ অভিযান আৰু ঘটনাৰ সৈতে জড়িত এজন আটক আৰক্ষীৰ অভিযানত ইনোভালৈ লক্ষ্য কৰি তিনি যায় গুলী ফুটাইছিল আৰক্ষীয়ে ইনোভাখনত আছিল তিনি সন্দেহজনক আলফা সদস্য জব্দ কৰা হৈছে AA01DJ নম্বৰৰ এখন গাড়ী